Evening headlines of Kikongho. A Bunko Durgotoner for Rokaporil Golaghat or Jail Market. Potiniha, Ejon Juboke, Petrol Dali Dukan Jolwar, Opposesta Solisil to do, Bago Krome Rokapore Dukan Homo. CCTV footage of Jubogjone, Sanakto Kuribo Hokam Hose Jubogjonok, Aru Logote, Aruk into Korato Kuribo for a night, Todonto Bahotokar Kobor, Etimote, Aruke, Jonaise. Get to Bunko Durgotonata Hong Kotito whole head. Golaghat or Jail Market or a Grisori Kobolasta Kuruso. Potiniha, a Jubogjone. তেল ঢালি পেট্রোল ঢালি জলুৱাৰ অপচেষ্টা কৰিছিল এই দোকানখন সৌভাগ্যক্ৰমে অৱশ্যে নজলিল বা বহুত বেছি ক্ষতিগ্ৰস্ত নহল যুৱকজনক চিনাক্ত কৰা হৈছে আৰু কি তদন্ত অব্যাহত ৰাখিছে এই ঘটনাটো সন্দৰ্ভত আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম প্ৰথমতে ভাষ্য শুনাই লৈছো তাৰ পাছতে আমাৰ সৈতে সংযুক্ত হ'ব গোলাঘাটৰ সাংবাদিক ইউনুস আলী আজি দেওবাৰ আমাৰ দোকান বন্ধ থাকে দেওবাৰে হৈদুৱাতে তো ৰাতিপুৱা মই বাইকটো ইয়াতে থবলৈ আহিছো মানে থবলৈ আহোতে মানে সিসিটিভিত পটককে দেখিলো সাটাটো মানে কুলা হৈ থকা কুলা হৈ থকা দেখিবলে মই ভাবিলো সাকে মই পানী চানি পেলালে নেকি আহি দেখিছো মানে জুই লগো আছে তো তেনেকুৱাতে মই লগালক সিসিটিভিটো চালো মানে ফুটেজটো চাওঁতে দেখিলো যে লৰাজনে বেগেটা লৈ পেলাই মানে পেট্রোল ঢালি পেলাই জুইটো লগাই থৈ গৈছে তো তাৰপিছত ভালকে চোৱাৰ পিছত দেখিছো যে লৰাজন চিনাকিছিল লৰা আৰু হে লৰাজনে অলৰেডি যোৱা এবছৰ মাৰ্চ মাহত মানে 2022 মাৰ্চৰ 25 তাৰিখে এবাৰ দোকানখন জ্বলাই থৈ গৈছে ঠিক আছে তো হেতু আমি মানে তেতিয়া প্ৰটেষ্টটো মানে প্ৰুফ নাছিলে পুৰা যে জ্বলোৱাটো তেওঁ দোকানত সোমাই পেলাই মানে সিসিটিভি ডিসকানেক্ট কৰাৰ লগে প্ৰটেষ্টটো আছে আমাৰ ওচৰত কিন্তু জ্বলোৱাটো প্ৰুফ নাছিলে কিন্তু এবাৰ মানে একদম পেট্ৰল ঢালি জ্বলোৱালৈকে মানে সিসিটিভিত ওলাই গৈছে নিচকৈ অনুসালী আপোনাৰ সৈতে সংযুক্ত হৈছে পুনপটীয়া সম্প্ৰচাৰত মাত্ৰ পাঁচটা মাহৰ ব্যৱধানত তেওঁ আকৌ সেই মৰহাহত কৰিছে এগৰাকী ব্যক্তিয়ে আপোনাৰ সৈতে সেই ভুক্তভোগী এগৰাকী আছে আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰক আৰু তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰক কি অভিসন্ধি হ'ব পাৰে বারে বারে একেটাই চেষ্টা কৰিছে হা কৃপাঞ্জল ক'ব লাগিব এক ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল গোলাঘাট জিলাবাসী যিখন মাৰ্কেটত তেওঁ অগ্নিসংযোগ কৰিবলৈ কাৰণে চেষ্টা কৰিছিলে মাৰ্কেটখনত প্ৰায় 200ৰো অধিক দোকান আছে দোকানৰ লগতে একেটা বিল্ডিঙতে এটা চিনেমা হল দুটাকে বেংক আছে বেংক থকাৰ পাছতো যদি অগ্নিসংযোগ হৈ যোৱা কিমান ডাঙৰ ভয়ংকৰ এটা পৰিস্থিতি হ'লহেঁতেন মই ক'ব লাগিব মই পোনপটীয়াকৈ প্ৰথমতে দোকানখন দেখাইছোঁ দোকানখনৰ চাটাৰ বন্ধ হৈ আছিল যে পুৱতি নিশা এজন যুৱক আহি তেওঁ এনেদৰে ইয়াতে পেট্ৰল ঢালি অগ্নিসংযোগ কৰিবলৈ চেষ্টা কৰিছিলে মোৰ লগত দোকানৰ স্বত্বাধিকাৰীজন আছে মই তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম কিহৰ কাৰণে বাৰে বাৰে আপোনাৰ দোকানখনক এনেধৰণে তেওঁ বাছি লৈছে এতিয়া আমি যদিও তেওঁ মনত কি ভাৱ লৈ পেলাই কৰি আছে কামটো সেইটো আমি ধৰিব পৰা নাই তো এতিয়া তেখেতৰ কিবা ভিতৰুৱা যদি কিবা দুশ্মনি আছে সেইটো মই নাজানিম মোৰ লগত তেনেকৈ কোনোদিনাখন আপোনাৰ কাজিয়া পেচালো হোৱা নাই তো প্ৰথমতে মোৰ লগত ঠিকেই কৰি আছিলে কাম তাৰপিছত তেখেতে কি মনোমালিন্য ঘটিলে মই নিজে ধৰিব পৰা নাই তেখেতে খালি আগৰবাৰ আপোনাৰ মাৰ্চৰ 25 তাৰিখে এবাৰ জুই লগাই থৈ গ'ল সেইটো অলৰেডি কেছ ৰেজিষ্টাৰ হৈ আছে থানাত কিন্তু যোৱাকালি আমি ভবা নাই যে তেখেতে আকৌ দুবাৰ কৰিব বুলি কিন্তু কালি ৰাতিপুৱা আজি ৰাতিপুৱা আহি পেলাইহে মই দেখিছোঁ বস্তুটো যে আমি CCTV ফুটেজতে তেখেতক ধৰা পেলাইছোঁ যে তেখেতেই আকৌ কৰিছে কামটো যিহেতু একেটা বিল্ডিঙতে দুটাকে বেংক আছে এটা চিনেমা হল আছে হয় ঠিকে কৈছে এইটো আপুনি দুটা বেংক আছে মেইন SBI ব্ৰাঞ্চটো আমাৰ ইয়াতে আছে জেল মাৰ্কেটতে আপোনাৰ ওচৰতে আমাৰ কিনাৰতে আছে আপোনাৰ গ'ল্ড চিনেমা হলটো তাৰ কিনাৰতে ইণ্ডিয়ান বেংকটো আছে লগতে আমাৰ ওচৰতে আপোনাৰ 3-4খন আপোনাৰ কি কয় ৰেষ্টুৰেণ্ট আছে তাতে আপোনাৰ চিলিণ্ডাৰ থাকে মোৰ কিনাৰতে আছে এখন কচমেটিকৰ দোকান তাত আপোনাৰ তেওঁ ইতিমধ্যে কৈছে যে তেওঁ মানুহজনক চিনি পায় যিগৰাকী একান্তটো সংঘটিত কৰিছে যুৱকজনক চিনি পায় আৰক্ষীয়ে তাৰ পাছতো বিহিত ব্যৱস্থা লোৱা নাই এতিয়ালৈকে তেওঁক ধৰিব পৰা যোৱা নাই তেওঁৰ বিষয়ে অনুসন্ধান চলাইছেনে বা তেওঁকো কিবা জনাইছে নেকি আৰক্ষীয়ে কি কৰিছে এতিয়া তদন্তত হয় কিমানজন ক'ব লাগিব যিহেতু মাৰ্চ মাহত তেওঁ যেতিয়া প্ৰথমবাৰ এই ঘটনা সংঘটিত কৰিছিলে তাৰ পাছতে তেওঁ আৰক্ষী থানাত এজাহাৰ দিছিলে এজাহাৰ দিয়াৰ পাছতো তেওঁ কোনো ধৰণৰ কৰায়ত্ব কৰিব নোৱাৰিলে বা গোলাঘাট আৰক্ষীয়ে যদি সেই সময়ত যদি তেওঁক বা কৰায়ত্ব কৰাহেঁতেন তেওঁ এই ঘটনাটো আকৌ ঘটাব নোৱাৰিলে আৰু যুৱকজনৰ নামটো কি আপুনি প্ৰথমবাৰ যেতিয়া আপোনাৰ ঘৰত জ্বলাইছিলে দোকান জ্বলাবলৈ আহিছিল তেতিয়া আপুনি থানাত এজাহাৰ দিছিলে তাৰ পাছতো পুলিচে তেওঁক ধৰিব নোৱাৰিলে হয় মই অলৰেডি এজাহাৰ দি থৈছোঁ তেওঁৰ লগত কেছ ৰেজিষ্টাৰ হৈ আছে কিন্তু আজিলৈকে তেখেতক কৰায়ত্ব কৰিব পৰা নাই কিহৰ কাৰণে কৰিব পৰা নাই সেইটো আমিও ধৰিব পৰা নাই মই কেইবাবাৰো থানালৈ গৈ পেলাই তেখেতক মানে থানাত কৈছোঁ যে তেখেতক ধৰি অতি সোনকালে ধৰিব লাগে তেখেতক শাস্তি দিব লাগে যিহেতু মোৰ আগৰবাৰ প্ৰায় 3-4 লাখ টকাৰ বস্তু লোকচান হৈছে এইবাৰো ধৰক অলপ চলপ হৈছে ন এতিয়ালৈকে মই কাউণ্ট কৰা নাই
আর দোকানখন মই নতুনকে আকো বনাই মেলি লওতে মানে 1 লাখ টাকা উপর খরচা হইছে যুবকজনের নাম কি জিজন যুবক আপনার দোকানত আছিল নি তেও তেখেতর নাম তো হল আব্দুল মজিদ তেখেতর ঘর 2 নম্বর এলগেটত আমার সিনাকি আছিল কিন্তু তেখেতর কি মনোমালিন্য ঘটিলে তেও মই তো ধরিব পড়া নাই তেখেতর কিবা ভিতরবা কিবা হত্রুতা আছে যদিও মই গম নাপাও আর তেখেতর কি কারণত কইলে তো পুলিশে হুটপুস কইলে তেক ধরি পেলাই গম পাওয়া যাব মানে অন্য এজন ব্যবসায়ী আছে মই তেখেতরপা জানিম যেহেতু আপোনাৰ এইটো মার্কেটত আপোনাৰ দোকান আছে তেও কিমান ডাঙৰ এটা ভয়ংকৰ ঘটনা ঘটাবলৈ গৈছিল বা গোটেই মার্কেটটো জ্বলি যোৱাতেন কি হল তেন গোটেই মার্কেটটো জ্বলি গলে তো আপোনাৰ এক শ্ৰেণী মানুহটো ভোগত মৰি গলতেন কেলে কাৰোবাৰ বেংকৰ লোন লোৱা আছে কাৰোবাৰ বন্ধন গোটৰ লোন লোৱা আছে হ্যাঁ আৰু গতিকে মানে কি জুইটো যে যদি তেওঁলোকে তেওঁকে সেইখন বেছিকৈ জ্বলিলেহেঁতেন ইয়নো চালি তেওঁলোকে কোৱাৰ দৰে বহুত ডাঙৰ এটা ঘটনা সংঘটিত হ'লহেঁতেন আৰক্ষীয়ে ব্যৱস্থা কিয় লোৱা নাই সেয়া এটা বিচাৰ্যৰ বিষয় পৰৱৰ্তী সময়ত আমি জনাবলৈ সক্ষম হ'ম এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ ইয়নো চালি আপোনাক।